দৰ্শকসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ' তথা আমাৰেই চেনেললৈ আৰু লৈ আহিছোঁ আপোনালোকৰ বাবে এটা বৃহৎ আপডেট আজিৰ দিনটোত মুখ্যমন্ত্ৰী ডাঙৰে এটা বিশেষ ঘোষণা কৰিছে সেই ঘোষণাটো হ'ল আপোনালোকে ইমান দিনে যিসকলে এ ডি আৰ ই বা টেটৰ ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি আছে যে যিসকলে এ ডি আৰ ই পৰীক্ষা দিছে বা টেট কাম ৰিক্ৰুইটমেণ্ট দিছে অৰ্থাৎ জি টি পি জি টি বা যিসকলে ডি ই ইৰ এল পি ইউ পিত টিচাৰ ৰিক্ৰুইটমেণ্টৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকৰ ৰিজাল্ট কেতিয়া দিব বা এপইণ্টমেণ্ট কেতিয়া দিব আপোনালোক সকলোৱে জানে যে এপইণ্টমেণ্ট অহা এপ্ৰিল মাহত দিয়াৰ কথা বহুকেইদিন আগতেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে এপ্ৰিল মাহত সকলোবোৰ ডিপাৰ্টমেণ্টৰে যি এপইণ্টমেণ্ট সেইবিলাক দিব চ' এ ডি আৰ ই বিশেষকৈ এ ডি আৰ ইৰ যিহেতু বহুদিন হৈ গ'ল পৰীক্ষা এতিয়ালৈকে ৰিজাল্ট দিয়া নাই চ' এ ডি আৰ ইৰ ৰিজাল্ট আৰু লগতে টেট কাম ৰিক্ৰুইটমেণ্টৰ যি ৰিজাল্ট আপোনালোক সকলোৱে ইতিমধ্যেই আনচাৰ কি লগতে অ এম আৰ চিট পাইছেই আজি সকলোৱে এপ্লাই কৰিছিল চ' এই এ ডি আৰ ই পৰীক্ষা আৰু টেটৰ যি ফলাফল সেইখিনি আমাৰ ফেব্ৰুৱাৰী মাহৰ শেষত নাইবা মাৰ্চৰ প্ৰথম ভাগতে দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী দিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজিৰ এই দিনটোত বিশেষ ঘোষণা কৰিছে ধৰি লওক আপোনালোকৰ ফেব্ৰুৱাৰীৰ পঁচিছ তাৰিখৰ পৰা ত্ৰিছ তাৰিখৰ ভিতৰত নাইবা নাইবা আপোনালোকৰ মাৰ্চৰ ফাৰ্ষ্ট উইকত এই ৰিজাল্টবোৰ ঘোষণা কৰা হ'ব এইবুলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই এক বিশেষ ভাষণ দিছে আজি চ' যিয়েই নহওক আমাৰ হাতত ক্লিপটো আহি পোৱা নাই ভিডিঅ'টো এতিয়ালৈকে ডি ৱাই থ্ৰী ছিক্স ফাইভৰ পেজৰ পৰা লোৱা এটা স্নেপ চ' যিয়েই নহওক নিশ্চয়কৈ যদি ফেব্ৰুৱাৰীৰ শেষৰ ফালে বা মাৰ্চৰ প্ৰথম ভাগত আমাৰ এই ৰিজাল্টবোৰ ওলাই যায় তেনেহ'লে ভাল হ'ব সকলোৱে বিশেষভাৱে অপেক্ষা কৰি আছে চ' ধন্যবাদ দৰ্শকসকল আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আৰু আগন্তুক দিনত এনেকুৱা বিশেষ ভিডিঅ'বোৰ পাবলৈ বিগ বিগ আপডেটবোৰ পাবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ